Hello and welcome to Exam Sastras. Today we'll discuss about the current affairs from 12th to 14th of April 2026. বহুদিন analysis দিব পৰা নাই because of my poor health. Anyways, আমাৰ হাতত compilation খিনি আছে যেখিনি presentation আমি বনাইছিলো মেগাজিনত আমি গোটেই বস্তুখিনি দি দিম চিন্তা কৰিব নালাগে আৰু লাষ্ট মান্থৰ মেগাজিনখনো কাইলৈৰ ভিতৰত তোমালোকে সবে পাই যাবা তাৰ কাৰণে কমেন্ট কৰি দিবা যেখিনি আমাৰ ষ্টুডেন্ট নহয় তেওঁলোকৰ কাৰণে আমি দিয়াৰ ব্যৱস্থা কৰি দিম So the first topic is about India ranked third globally in renewable energy capacity. নৱীকৰণযোগ্য শক্তিৰ ক্ষেত্ৰত ভাৰতবৰ্ষ বিশ্বৰ এতিয়া তৃতীয় স্থানত অৱতীৰ্ণ হৈছে তাৰ ৰিলেটেড এটা নিউজ আহিছিলে যেটো আমাৰ GS পেপাৰ 3 ইকোনমি আৰু সায়েন্স এণ্ড টেকনলজি পইণ্ট অফ ভিউ পৰা ইম্পৰ্টেন্ট হৈ যায় আকৌ মই ক'ব বিচাৰিছো যে এই বছৰ যেটো প্ৰিলিমছ আহি আছে এটা কথা যদি নটিস কৰা দেখিবা যে লাষ্ট কেমা মানৰ মানে সাপোজ যদি প্ৰিলিমছ হয় মেত বা জুনত বা জুলাইত তো লাষ্ট 3 মান্থছৰ যিখিনি কাৰেন্ট এফেয়াৰ্স হয় এইখিনি আমাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হৈ যায় গটিকে আগৰ বছৰৰ পৰটো থাকিবই কম্পাইলেচন দিমেই আমি এনালাইসিস দিম কিন্তু তাৰোপৰি এই 3 মাহ আহি থকা 3 মাহ বা 2 মাহৰ যিখিনি এনালাইসিস 3 মাহ হ'ব 2 মাহ সময় এই 2 মাহৰ এনালাইসিস খিনি আমাৰ কাৰণে ইম্পৰ্টেন্ট হ'ব so let's discuss the topic in detail so context I already told you India has climbed to the third position globally in renewable energy installed capacity মানে already যিখিনি ইনষ্টল কৰা হল যাৰ জৰিয়তে নৱীকৰণযোগ্য শক্তি ঠিক আছে renewable energy তোমাৰ মানে already ইনষ্টল কৰা গৈছে যাৰ জৰিয়তে জেনাৰেশন কৰা গৈছে পাৱাৰ ঠিক আছে সো সেই ইনষ্টল ক্যাপাসিটিৰ ক্ষেত্ৰত বিশ্বৰ তৃতীয় স্থানত এটা কোনখন ৰাষ্ট্ৰ আছে ইন্ডিয়া ঠিক আছে so surpassing Brazil according to the Union Ministry of New and Renewable Energy MNRE যোনটো আমাৰ মিনিষ্ট্ৰি আছে নিউ এণ্ড ৰিনিউৱেবল এনাৰ্জি তেওঁলোকৰ তথ্য অনুসৰি বিশ্বৰ তৃতীয় স্থানত in terms of install capacity renewable energy ক্ষেত্ৰত আমি এটা 3 নম্বৰ স্থানত লাই কৰো about India's ranked third globally in renewable energy capacity India has become the world's third largest country in installed renewable energy capacity, showing rapid progress towards clean and sustainable energy system. ঠিক আছে ক্লিন এনার্জি গ্রিন এনার্জি বা সাস্টেইনেবল এনার্জি বহনক্ষম যি শক্তিৰ ক্ষেত্ৰত যদি ক'বলৈ যাওঁ ভাৰতবৰ্ষ যথেষ্ট কাম কৰিছে আৰু যাৰ কাৰণে আমি 3 নম্বৰ স্থানত পাবলৈ সক্ষম হৈছো Global rank third after China and United States. India has emerged as the third largest country in the world in renewable energy installed capacity, reflecting ye ki reflect korise ami je 3 number standard aso rapid progress in green infrastructure karon bharat borkhor bortomanor sarkar khone green infrastructure khetrot thik ase হিউজ আন্তঃগাঁথনিৰ ক্ষেত্ৰত মানে ৰিনিউৱেবল এনাৰ্জি ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত যথেষ্ট প্ৰগ্ৰেছ এচিভ কৰিছে হেতুৱে ইয়াৰ জৰিয়তে ৰিফ্লেক্ট হোৱা আমি দেখিবলৈ পাইছো এটা যদি ভাৰতবৰ্ষৰ নন ফসিল ইনষ্টল ক্যাপাসিটি যদি চাও ফসিল এনাৰ্জি বা ফসিল ফুয়েল ক্যাপাসিটি বুলি ক'লে আমাৰ কোল ৰিজাৰ্ভ কিমান আছে অইলৰ ক্ষেত্ৰত ৰিজাৰ্ভৰ কথা আহিব বা অন্যান্য যিখিনি ফসিল ফুয়েল আছে সেইখিনিৰ ওপৰতে কথা আহে নাও আমাৰ কাৰণে কি হৈ যায় আমি গম পাওঁ যেহেতু ফসিল ফুয়েল কনজাম্পশনৰ কাৰণে কাৰ্বন এমিশন হয় ঠিক আছে গ্ৰিনহাউস গ্যাসৰ ক্ষেত্ৰত এটা ইম্প্যাক্ট ই পেলাই গটিকে এই গ্ৰিনহাউস গ্যাস কমাবৰ কাৰণে বা কনসেন্ট্ৰেশনটো কমাবৰ কাৰণে বা কাৰ্বন এমিশন ঠিক আছে কমাবৰ কাৰণে আমি এতিয়া কিহৰ ওপৰত গুৰুত্ব দিছো ভাৰতবৰ্ষই নন ফসিল ফুয়েল ইনষ্টল ক্যাপাসিটি নন ফসিল ফুয়েল এনাৰ্জিৰ ক্ষেত্ৰত আমি যিখিনি নৱীকৰণযোগ্য শক্তি আছে সেই শক্তিৰ উৎসখিনি গঢ়ি তুলিবৰ কাৰণে আমি বিচাৰিছো সো সেই ক্ষেত্ৰত বৰ্তমান যদি ভাৰতবৰ্ষৰ এটো ফ্যাক্চুয়ালি মনত ৰাখা যেটো নন ফসিল ইনষ্টল ক্যাপাসিটি আছে ঠিক আছে মানে ফসিল ফুয়েলৰ বাহিৰত জিমানবোৰ আমাৰ তোমাৰ এনাৰ্জি ইনষ্টল ক্যাপাসিটি আছে এনাৰ্জি প্ৰডাকচনৰ কাৰণে দ্যাট ইজ 283.5 গিগাৱাট কিমান আছে 283.5 গিগাৱাট মাকো কৈছো কিমান 283.5 গিগাৱাট This represents the combined installed capacity from solar, wind, hydro, nuclear and other non-fossil sources, strengthening India's clean energy mix. So, ইয়াৰ জৰিয়তে আমি কি গম পাইছো যে এই non-fossil fuel install capacity আমাৰ solar সৌৰ শক্তি আহিব wind আহিব ঠিক আছে হাইড্ৰো ঠিক আছে হাইড্ৰো ইলেক্ট্ৰিসিটি গম পা জলবিদ্যুৎ শক্তি নিউক্লিয়াৰ বা যিবোৰ আদাৰ নন ফসিল ফুয়েল সোর্সেস আছে তাৰ পা টোটাল আমাৰ বৰ্তমান পাৱাৰ জেনাৰেশন কৰিব পৰা কিমান পাৱাৰ আমি জেনাৰেট কৰিব পৰা কিমান আমাৰ ইনষ্টল ক্যাপাসিটি হয় 283.5 গিগাৱাট সো এটো কথা মনত ৰাখিবা নেক্সট এটা লিষ্টখন দিয়া আছে 2004 চনত আমাৰ
তোমাৰ যেটো ইনষ্টল ক্যাপাসিটি সোয়া কিমান আছিলে আৰু বৰ্তমান সোয়া 2027 ৰ ফৰকাস্ট যেটো আমাৰ কৰা গৈছে তাত প্ৰায় 5153 ইয়াত দিয়া আছে 2014 চনত আমাৰ ৰেংক আছিলে 10 বৰ্তমান আমাৰ ৰেংক কিমান 3rd ঠিক আছে এডিশনাল ফ্যাক্টস আমি যিখিনি প্ৰিলিমছ পইণ্ট অফ ভিউৰ পৰা মনত ৰাখিব লাগে capacity added in 2025-26 লাষ্ট যোনটো ফিনান্সিয়েল ইয়াৰ আছিলে মানে যোৱা মাৰ্চলৈকে তাৰ আগৰ বছৰ 25 এপ্ৰিলৰ পৰা আমি কিমান ক্যাপাসিটি এড কৰিছো নন ফসিল ফুয়েল বা ৰিনিউএবল এনাৰ্জিৰ ক্ষেত্ৰত 55.3 গিগাৱাট আমি শক্তি capacity আমি এড কৰিছো that means আমি কিমান ডেভেলপ কৰিছো 55.3 গিগাৱাটৰ এডিশনাল আমাৰ ৰিনিউএবল এনাৰ্জি ক্যাপাসিটি আমি যোৱা বছৰতে আমি ডেভেলপ কৰিছো তোমালোকে এটা কথা জানা যে পিএম সূৰ্যা ঘৰ মানে যোজনা যোনটো আছে মুফ্ত বিজলী যোজনা যোনটো আছে সৌৰ শক্তিৰ কাৰণে ঘৰে ঘৰে পেনেল লগৰ রুফটপ পেনেল লগৰ কাৰণে অলৰেডি ভাৰত চৰকাৰৰ এটা স্কিম আছে ঠিক আছে কাৰণ আমাৰ ইয়াত পৰ্যাপ্ত পৰিমাণৰ সৌৰ শক্তি পোৱা যায় সেই কাৰণে রুফটপ সোলাৰ যেটো স্কিমৰ আন্ডাৰত রুফটপ সোলাৰ পেনেল লগোৱাৰ কাৰণে যে ইনিশিয়েটিভ লোৱা গল তাৰ কন্ট্ৰিবিউশন টু বা তাৰ ফলাফল সো ফাৰ 8.7 গিগাৱাট মানে ভাৰতবৰ্ষত যিমান রুফটপ পেনেল আছে সেই রুফটপ পেনেলৰ পৰা মানে সোলাৰ ইলেক্ট্ৰিসিটিৰ কথা যদি কওঁ আমাৰ হাতত ক্ষমতা কিমান আছে ক্যাপাসিটি ইনষ্টল ক্যাপাসিটি আছে 8 হলে কিমান হয় 8.7 গিগাৱাট লাষ্ট ইয়াৰ আমি কৰিছো 55.3 গিগাৱাট Peak renewable energy share in electricity generation 51.5%. মানে total আমাৰ electricity generation বেলেগ বেলেগ এনার্জিৰ পৰা হয় তাতে only তোমাৰ renewable energy কথা যদি কও renewable energy share কিমান হয় 51.5 তাত হাইড্ৰো থাকিব তাত তোমাৰ সোলাৰো থাকিব উইন্ডো থাকিব তাৰ মানে নন ফসিল ফুয়েল যিখিনি তোমাৰ সোর্সেস আছে যৰ পৰা আমি বিদ্যুৎ উৎপাদন কৰো ইলেক্ট্ৰিসিটি জেনাৰেশন কৰো তাত আমাৰ নন ফসিল ফুয়েল বা রিনিউএবল এনার্জি বা নবীকৰণযোগ্য উৎসৰ পৰা আমি কিমান ইলেক্ট্ৰিসিটি প্ৰডিউস কৰি আছো 51.5% রুফটপৰ পৰা কিমান 8.7 গিগাৱাট লাষ্ট ইয়াৰ কিমান কৰিছো 55.3 গিগাৱাট সো এইখিনি বস্তু আমি মনত ৰাখিব লাগিব ৰেকৰ্ড ইনক্ৰিজ ইন ইণ্ডিয়াছ ৰিনিউএবল এনাৰ্জি ক্যাপাসিটি আমাৰ ইনক্ৰিজ কিমান হৈছে টিল অক্টোবৰ 2023 72 গিগাৱাট আছিল আৰু বৰ্তমান কিমান আছে আমাৰ টিল অক্টোবৰ 2024 92 গিগাৱাট হেতু আমি বৃদ্ধি হোৱা দেখা পাইছো এটো সোলাৰ এনাৰ্জিৰ ক্ষেত্ৰত দেখা পাইছো ঠিক আছে টোটাল আমাৰ ইয়াত যোনটো 283 আছে তাতে সোলাৰ উইন্ড হাইড্ৰো নিউক্লিয়াৰ সব আছে তো সোলাৰ এনাৰ্জিটো আমি প্ৰায় তোমাৰ 20 গিগাৱাট এক বছৰত বৃদ্ধি হোৱা দেখা পাইছো আউট অফ দিস 55 গিগাৱাট হৈছে ন টোটাল তাৰ পিছত উইন্ড এনাৰ্জিৰ ক্ষেত্ৰটো আমি প্ৰায় 3 গিগাৱাট বৃদ্ধি হোৱা দেখা পাইছো 2023 ৰ পৰা 24 ৰ ভিতৰত ঠিক আছে টোটাল আমাৰ 51.5% ইলেক্ট্ৰিসিটি জেনাৰেশন এতিয়া কৰ পৰা হৈ আছে ৰিনিউএবল এনাৰ্জি সোৰ্সৰ পৰা হৈ আছে সো ইমানখিনি মনত ৰাখিলে আমাৰ কাৰণে হৈ যাব নেক্সট টপিক ইজ अबाउट মাইলস্টোন ইন হাৰগিলা কনজাৰভেশ্যন হাৰগিলা যোনটো চৰাই আছে সেই চৰাই কনজাৰভেশ্যনৰ কাৰণে অসমত বিশেষকৈ বহুত ইনিশিয়েটিভ লোৱা গৈছে আৰু এই টপিকটো জিএস পেপাৰ 3 environment point of view pra ba GS paper 5 Assam environment point of view pra important hoy on 11th of April 2026 the community led Hargila army reported a successful nesting session of the greater adjutant stork ba jak koa hoy Hargila in Assam's Dodora Pasoria region eta Hargila army ki korise eta nesting session nesting মানে গম পানো nesting session এটা successfully শেষ কৰিছে ঠিক আছে কোনটো অঞ্চলত দদৰা পছৰিয়া যোনটো অঞ্চল আছে আমাৰ অসমৰ ঠিক আছে না প্ৰথমতে হাৰগিলাৰ কথাটো জানি ৰ ইয়াৰ যোনটো নাম হয় গ্ৰেটাৰ এডজুটেন্ট ষ্টৰ্ক হয় সাইন্টিফিক নেম হৈ গল লেপটপটিলোছ ডুবিয়াছ মই আকৌ কৈ দিছো লেপটপৰ পৰা মনত ৰাখি দিবা মনত থাকি যাব লেপটপটিলোছ ডুবিয়াছ ঠিক আছে লোকেল নেম হাৰগিলা derived from the Sanskrit for bone sweller ঠিক আছে appearance সংস্কৃত শব্দৰ পৰা আহিছে হাৰগিলাটো appearance large scavenger bird it is about ডাঙৰ এটা scavenger bird হয় with huge bill and neck pouch
IUCNৰ ষ্টেটাছটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় এনডেঞ্জাৰ্ড আৰু সেইকাৰণে সংৰক্ষণৰ ওপৰত যথেষ্ট গুৰুত্ব দিয়া গৈছে ঠিক আছে মই কি ক'লো IUCN ৰেড ডাটা বুকত ইয়াৰ যোনটো ষ্টেটাছ হয় দ্যাট ইজ এনডেঞ্জাৰ্ড ঠিক আছে গ্লোবেল ডিস্ট্ৰিবিউশন যদি ক'বলৈ যাওঁ ক'ত পোৱা যায় মেইন ষ্ট্ৰং হোল্ডছ আৰ আসাম মানে ব্ৰহ্মপুত্ৰ উপত্যকাত অসমৰ পোৱা যায় আৰু যিখন ভাগলপুৰ ডিস্ট্ৰিক্ট আছে সেই ভাগলপুৰত পোৱা যায় অসমৰ নহয় ঠিক আছে ভাগলপুৰ তোমালোকে সবেই জানা এতিয়া কি কোৱা গৈছে যে 11 তাৰিখে হাৰগিলা আৰ্মিয়ে কি কৰিছে এটা নেষ্টিং সেশন হাৰগিলাৰ যোনটো নেষ্টিং সেশন আছে এটো সম্পন্ন কৰিছে দাদৰা পাচৰিয়া অঞ্চলত ৰিজনত না হাৰগিলা আৰ্মিটো কি হয় আমি জানো বহুতবাৰ নিউজত আহিছে অলৰেডি কোৱেশ্চন খুদা গৈছে এটো এটা কি হয় এটা কমিউনিটি হয় ঠিক আছে এটা গ্ৰুপ হয় লেড বাই পূৰ্ণিমা দেৱী বৰ্মন ফৰ দ্য কনজাৰভেশ্যন অফ দ্য হাৰগিলা বাৰ্ড হাৰগিলা চৰাইটোৰ সংৰক্ষণৰ কাৰণে আমাৰ ইয়াতে এটা ইনিচিয়েটিভ লোৱা গৈছিল এগৰাকী বিশেষ ব্যক্তিৰ উদ্যোগত এণ্ড সি ৱাজ পূৰ্ণিমা দেৱী বৰ্মন ঠিক আছে who led the Hargila army. Problem earlier seen as a bad omen and filthy scavengers, so villagers cut nesting trees. ঠিক আছে আগতে মানে এটা মানে নেগেটিভ এটা সাইড দি পেলাই এই চৰাইটোক চোৱা গৈছিল তাৰ কাৰণে কি কৰে হাৰগিলাই য'ত বসবাস কৰে য'ত নেষ্টিং কৰে ঠিক আছে য'ত পোৱালি জন্ম দিয়ে সেই নেষ্টিং সাইট যিবোৰ গছ আছে সেই গছবোৰ গাঁওবাসীয়ে কাটি কাটি দিয়ে তাৰ ফলত কি হৈ গৈছিল হাৰগিলাৰ পপুলেশ্যন লাহে লাহে ডিক্লাইন কৰিছিল সো এই প্ৰবলেমটোৰ ওপৰত ভিত্তি কৰি পূৰ্ণিমা দেৱী বৰ্মনে কি কৰিলে তেওঁ ক'লে যে আমি এটা পজিটিভ পাৰ্সপেক্টিভ আনিব লাগিব মানুহৰ মাজত হাৰগিলাক লৈ কাৰণ হাৰগিলাৰ যোনটো পপুলেশ্যন ব্ৰহ্মপুত্ৰ উপত্যকাত ব্ৰহ্মপুত্ৰ ভেলীত আছে along with Bhagalpur district আছে so problem earlier seen as a bad omen and filthy scavengers so villages cut nesting trees solution formation of an all women community group called Hargila army আৰু তাৰ কাৰণে পূৰ্ণিমা দেৱী বৰ্মনে এটা গ্ৰুপ ফৰ্ম কৰিলে which is called Hargila army for the preservation and conservation of the greater adjutant store or leptoptilos dubias or commonly known as Hargila cultural steps nesting যেটা কৰিছে ন হাৰগিলা বেবি শাৱাৰ্স টু সেলিব্ৰেট চিক্স সৰু সৰু যিবোৰ বাচ্চা হে বেবি শাৱাৰ কৰিছে মানে ঠিক আছে হাৰগিলা ডিজাইনস উইভেন ইনটু গামুচা এণ্ড মেখেলা চাদৰ হাৰগিলা চৰাই যোনটো ডিজাইন গামুচাত বোৱা গৈছে মেখেলা চাদৰটো সেইটো ডিজাইন দিয়া গৈছে আউটকাম বাৰ্ড নাও সিন এজ ডটাৰ অফ দ্য ভিলেজ ঠিক আছে বিশেষকৈ দদৰা পছৰিয়াৰ অঞ্চলত তোমাৰ মানে আমাৰ মানে যেনে কয় ন মানে ঘৰৰ ছোৱালী বুলি কয় ডটাৰ অফ দ্য ভিলেজ এণ্ড পপুলেশ্যন ইনক্ৰিজড ইন দদৰা পচৰিয়া শিঙিমাৰী এৰিয়া সেই অঞ্চলটোত বৰ্তমান মানে সেই অঞ্চলটোৰ চৰাই ন সেই অঞ্চলটো ভাবা গ্লোবেল পপুলেশ্যন সেই অঞ্চলটোত ব্ৰহ্মপুত্ৰ উপত্যকাত পোৱা যায় ব্ৰহ্মপুত্ৰৰো এই দদৰা অঞ্চলত বেছি পোৱা যায় সো দদৰা পচৰিয়া বা শিঙিমাৰী অঞ্চলত তো সেইকাৰণে ঘৰৰ ছোৱালী হিচাপে ডটাৰ বা গাঁৱৰ ছোৱালী হিচাপে ডটাৰ অফ দ্য ভিলেজ বুলি এটা ট্ৰিট কৰা যায় সো এইটো বস্তু এথিকেল পাৰ্সপেক্টিভৰ পৰা ইম্পৰ্টেণ্ট হয় কেনেকৈ এটা ইনিচিয়েটিভে আমাৰ পাৰ্সেপশ্যন চেঞ্জ কৰিব পাৰে পাৰ্সপেক্টিভ চেঞ্জ কৰিব পাৰে ঠিক আছে হয়তো তোমালোকক এইটোৰ এক্সাম্পল দি পেলাই এথিক্স ক্লাছত ৰেইন ছাৰে কৰাব নাও সাইন্টিফিক মাইলস্টোন এটা 2026 এবাৰ এচিভ কৰা গ'ল যিটো হৈ গ'ল স্যাটেলাইট ট্যাগিং মানে স্যাটেলাইটৰ জৰিয়তে ট্যাগ কৰা যে চোৱা এপ্ৰিল 2026 marked a shift from community monitoring to high tech tracking আগতে কি কৰে সেই গাঁও অঞ্চলৰ যিখিনি মানুহ আছে তেওঁলোকে ট্ৰেক কৰে ঠিক আছে মানে কমিউনিটি মনিটৰ কৰে যে চৰাই আহিছে না চৰাই পৰিছে না চৰাই আছে নাই এটা কি হৈছে হাই টেক ট্ৰেকিং হৈছে অবজেক্টিভ ষ্টাডি দ্য প্ৰি মনসুন ডিসপাৰ্সেল ফেজ আফটাৰ নেষ্টিং সেশন এটা কি হৈ যাব নেষ্টিং কৰাৰ পাছত চৰাইটো গুচি যাব উৰি ঠিক আছে তো ক'ত যায় সেই কাৰণে স্যাটেলাইট ট্ৰেক কৰা গৈছে আৰু যাৰ জৰিয়তে এটা বিশেষ বস্তু দিয়া গৈছে সোলাৰ পাৱাৰ্ড জিপিএছ ডিভাইস এটা ইনষ্টল কৰা গৈছে ফিটেড অন জুভেনাইল হাৰগিলা বাৰ্ডছ ঠিক আছে জুভেনাইল হাৰগিলা বাৰ্ডছত কি কৰিছে জিপিএছ এটা এড কৰা গৈছে যেটো জিপিএছৰ মানে ব্যাটাৰীটো কিহেদি অপাৰেটেড হ'ব হেতু হৈ গ'ল তোমাৰ সোলাৰ পাৱাৰ সৌৰ শক্তিৰ জৰিয়তে গতিকে চিন্তা কৰিব লগা নাই all 24/7 active থাকিব helps identify feeding roads and threats like power lines and polluted landfills ঠিক আছে যে কোত যায় কোত খায় ঠিক আছে কোত তোমাৰ এই পাৱাৰ লাইন কোনফাল দি গৈছে polluted landfills কোত আছে হেখিনি আইডেন্টিফাই কৰাটো apart from monitoring the route of the bird এইখিনি বস্তুৱে হেল্প কৰিব ঠিক আছে the next topic is about skill bridge initiative at Jagiroad Semiconductor plant Jagiroadৰ যেটো Semiconductor plant
বহুৱা গৈছে তাতে এটা এই স্কিল ব্ৰিজ এটা ইনিচিয়েটিভ লোৱা গৈছে স্কিল ডেভেলপমেণ্টৰ কাৰণে which is important from GS paper 3 and 5 again science and technology point of view পৰা important হয় 3 আৰু তোমাৰ 5 ৰ ক্ষেত্ৰটো আসাম ইকনমি ইনফ্ৰাষ্ট্ৰাকচাৰ ক্ষেত্ৰটো ইম্পৰ্টেণ্ট হয় 12 এপ্ৰিলৰ দিনা এটা ট্ৰাইপাৰ্টাইট এগ্ৰিমেণ্ট হ'ল ত্ৰিপক্ষীয় এখন কি হ'ল চুক্তি হ'ল that was signed between কোন কাৰ মাজত হৈছে টাটা ইলেক্ট্ৰনিক্স গভৰ্নমেণ্ট অফ আসাম and Assam Skill Development Mission and they launched the Semiconductor Skill Bridge Program ট্ৰাইপাৰ্টাইট এগ্ৰিমেণ্টখনত কি কোৱা গৈছে কেনেকে স্কিল ডেভেলপমেণ্টৰ ক্ষেত্ৰত কাম কৰিব টাটা ইলেক্ট্ৰনিক্সে কি দিব ট্ৰেইনিং কাৰিকুলাম কি ট্ৰেইন কৰা যাব ইকুইপমেন্টছ দিব আৰু জব প্লেচমেন্ট দিব ট্ৰেইনিং কৰাৰ পাছত জব কোনে দিব টাটা ইলেক্ট্ৰনিক্সে দিব গভৰ্নমেণ্ট অফ আসামে কি কৰিব ল্যান্ড দিছে মাটিটো দিছে ঠিক আছে ইনফ্ৰাষ্ট্ৰাকচাৰটো গভৰ্নমেণ্ট অফ আসামে বনাইছে এণ্ড পলিচি সাপোৰ্ট দিব ফৰ আন্ডাৰ আসাম সেমিকন্ডাক্টৰ পলিচি 2023 ৰ আন্ডাৰত ইয়াত কি দিব পলিচি সাপোৰ্ট সেমিকন্ডাক্টৰ প্লান্টটো ঠিক আছে টাটা ইলেক্ট্ৰনিক্সে ট্ৰেইনিং কাৰিকুলাম দিব ইকুইপমেন্টছ আৰু জব প্লেচমেন্ট দিব তাৰ পাছত আসাম স্কিল ডেভেলপমেন্ট মিছনে কি কৰিব ইট উইল হ্যান্ডেল ক্যান্ডিডেট মোবিলাইজেশন এন্ড সাৰ্টিফিকেশন দিয়া ক্যান্ডিডেট মোবিলাইজ কৰা কাম কোনে কৰিব আসাম স্কিল ডেভেলপমেন্ট মিছনে কৰিব আৰু এই যিখিনি ট্ৰেইনিং হ'ব এটো তোমাৰ স্ট্যান্ডার্ড টু কেনেকুৱা থাকিব NSQF নেশনাল স্কিল কোৱালিফিকেশন ফ্ৰেমৱৰ্কৰ স্ট্যান্ডাৰ্ডৰ লগত কি হ'ব এলাইন কৰিব ট্ৰেইনিং এলাইনড উইথ NSQF নেশনাল স্কিল কোৱালিফিকেশন ফ্ৰেমৱৰ্ক স্ট্যান্ডাৰ্ডছ কি কৰিব 5000 যুৱ প্ৰজন্মৰ আমাৰ মানুহ কি কৰিব ট্ৰেইনিং দিব 5000 youth will be trained in specialized semiconductor skills ঠিক আছে clean room protocols working in dust free environment to protect chips ঠিক আছে ক্লিন রুম প্রটোকল এস্টাবলিশ কৰিব যাতে ধুলি বালি যাতে নহয় চিপ যিবোৰ এইবোৰ দিছে না চিপটো যাতে ভালকে ৰাখিব পাৰে এডভান্স পেকেজিংৰ শিকাব কেনেকৈ পেক কৰিব লাগে টেকনিক লাইক থ্ৰো সিলিকন ভিয়া TSB এণ্ড ফ্লিপ চিপ এসেম্বলি ঠিক আছে কোৱালিটি এসুৰেন্স এণ্ড টেষ্টিং ইউজ অফ অটোমেটেড মেচিনছ ফৰ জিৰো ডিফেক্ট চিপছ ঠিক আছে যাতে কোনো ধৰণৰ এটা চিপো যাতে ডিফেক্ট নহলে তাৰ কাৰণে অটোমেটেড মেচিনো কেনেকৈ ইউজ কৰিব লাগে সেই ক্ষেত্ৰটো ট্ৰেইনিং দিয়া যাব ঠিক আছে স্ট্ৰেটেজিক সিগনিফিকেন্স কি হ'ব ইয়াত যে আমাৰ যোনখিনি ইউথ আছে 5000 ইউথক ইয়াত যে ট্ৰেইনিং দিয়া যাব ই কি কৰিব সো ইকোনমিক ডাইভাৰফিকেশন বা আমাৰ যোনটো এই ইনিশিয়েটিভটো যোনটো আছে সেমিকন্ডাক্টৰ প্লান্টটো কি হ'ব ইকোনমিক ডাইভাৰসিফিকেশন Assam is moving from tea and oil and timber to electronics manufacturing ESDM তো সোয়া আগতে অসমৰ ইকোনমি কিহৰ ওপৰত ভিত্তি কৰে তেল ঠিক আছে চাহ আৰু কাঠ ঠিক আছে বিশেষকৈ তাৰ পৰা এটা ইলেক্ট্ৰনিক ম্যানুফ্যাকচাৰিং অসমত হ'ব ব্ৰেইন ড্ৰেইন কমে যাব যিখিনি হাই ভ্যালু মানে তোমাৰ জব আছে সেইখিনি আমাৰ ইউথে ইয়াতে পাব মাল্টিপ্লায়াৰ ইফেক্ট থাকিব সেমিকন্ডাক্টৰ প্লান্ট ক্যান এট্ৰেক্ট এনসিলাৰী ইন্ডাষ্ট্ৰিজ মাল্টিপ্লায়াৰ ইফেক্টটো কি হয় যে এটা ইন্ডাষ্ট্ৰি আহিছে তাৰ সেই ইন্ডাষ্ট্ৰিটো থকাৰ কাৰণে ওচৰত আৰু 4-5টা ইন্ডাষ্ট্ৰি বহিছে বোলে যেনেকৈ লজিষ্টিক আহিব ন চিপখিনি লৈ যাবৰ কাৰণে লজিষ্টিক ইন্ডাষ্ট্ৰি লাগিব কেমিকেল লাগিব পেকেজিং ইন্ডাষ্ট্ৰি এটা বহিব পাৰে সো এটো মাল্টিপ্লায়াৰ ইফেক্ট দিব ৰিজনাল গ্ৰোথ আহিব সাপোৰ্টস ইন্ডাষ্ট্ৰিয়েলাইজেশন অফ দা জাগিৰোড মৰিগাঁও বেল্ট ঠিক আছে strategic location can make Assam an electronic gateway to Southeast Asia under the Actis policy আমি ইনো গম পাও Southeast Asia কানেক্ট কৰিবৰ কাৰণে strategically and economically অৰ্থনৈতিক ভাৱে বা তোমাৰ সামৰিক ভাৱে হওক বা strategically নহওক বা strategically নহওক কেলে দক্ষিণ পূব এছিয়াৰ লগত আমি এটা সম্পৰ্ক গঢ়ি তুলিব বিচাৰিছো তো Actis policyৰ আন্ডাৰত আহি থকা দিনত ঠিক আছে ইলেক্ট্ৰনিক্স গেটৱে আমি অসমক বনাব পাৰো টু সাউথ ইষ্ট এছিয়া আমি আমাৰ ইয়াৰ পৰা চিপ কি কৰিব পাৰো এক্সপোৰ্ট কৰিব পাৰো দক্ষিণ পূব এছিয়ালৈ সো ইয়াৰ মাল্টিপ্লায়াৰ ইফেক্ট আছে সেমিকন্ডাক্টৰ প্লান্টটো ঠিক আছে সো এইখিনি কোৱা গৈছে যে ইকোনমিক ডাইভাৰসিফিকেশন হৈছে আমি এটা ইলেক্ট্ৰনিক ম্যানুফ্যাকচাৰিংত সোমাইছো চাহ তেল টিম্বাৰ মানে কাঠ থৰ ইন্ডাষ্ট্ৰিটোক বাদ দিও ব্ৰেইন ড্ৰেইন ৰিডিউস হ'ব মাল্টিপ্লায়াৰ ইফেক্ট হ'ব বেলেগ ইন্ডাষ্ট্ৰি গঢ়ি তুলিব ৰিজনাল গ্ৰোথ আহিব ব্ৰহ্মপুত্ৰ বেলি ইন্ডাষ্ট্ৰিয়েলাইজেশন আৰু হ'ব স্ট্ৰেটেজিক লোকেশন হয় ফৰ সাউথ ইষ্ট এছিয়া ঠিক আছে নেক্সট টপিক ইজ এবাউট প্ৰজেক্ট ভিৰাসত ফৰ আহোম হেৰিটেজ কিনি সংৰক্ষণৰ কাৰণে এটা গভৰ্নমেণ্টে ঠিক আছে ডিপাৰ্টমেণ্ট অফ কালচাৰেল এফেয়াৰ্ছে কি কৰিছে এটা প্ৰপ'জেল দিছে এটা প্ৰজেক্ট আনিছে এণ্ড দ্যাট ইজ কল্ড প্ৰজেক্ট ভিৰাসত which is important from GS paper 5 Assam art and culture point of view তাৰ লগতে science and technology point of view পৰা important হয় কি কৰিব on 13th of April যোৱাকালি Department of Cultural Affairs announced the completion of
3D laser scanning of Ahom era monuments in Assam under Project Virasat. Virasator under কি কৰিব আমাৰ যেনেকৈ ৰংঘৰ কাৰেংঘৰ তলাতল ঘৰ যিমানবোৰ বা অন্যান্য যিখিনি আমাৰ মনুমেন্টছ আছে আহোম মনুমেন্টছ আছে সেইখিনি কি কৰিব এটা বিশেষ টেকনলজি ইউজ কৰি স্কেন কৰিব প্ৰথম স্কেন কৰিব দেন ডিজিটাইজ কৰিব তাৰ পিছত ক্যাটালগ তৈয়াৰ কৰিব কৰাৰ পিছত কি কৰিব প্ৰিজাৰ্ভ কৰিব ঠিক আছে কালচাৰেল প্ৰিজাৰ্ভেশ্যন পাব্লিক এক্সেছ এডুকেশ্যন হিষ্টৰিকেল ৰিসাৰ্চ এটা কিয় বনাই আছে সেইটো মই কম তাৰ লগতে যেনেকৈ এটা জাষ্ট এটা ব্ৰিফিং আমিতো এনেও শেষ কৰিব নোৱাৰোঁ তথাপিও আহোম আৰ্কিটেকচাৰ লিগেসি ৰংপুৰ বা বৰ্তমানৰ শিৱসাগৰ আমি গম পাওঁ যে এসময়ত আহোমৰ ৰাজধানী আছিলে আৰু ৰংঘৰক কি বুলি কোৱা হয় যেনেকৈ আহোম মনুমেণ্টছ ৰংঘৰ কাৰেংঘৰ তলাতল ঘৰ আছে এই ৰংঘৰ ইজ কল্ড দ্য কলজিয়াম অফ দ্য ইষ্ট বিল্ড বাই প্ৰমত্ত সিংহ ঠিক আছে প্ৰমত্ত সিংহ যিগৰাকী ব্যক্তি তেওঁ বৰ্তমানৰ ষ্ট্ৰাকচাৰটো বনাইছিল কিন্তু আৰম্ভণি কোনে কৰিছিলে বাঁহৰ সৈতে ৰংঘৰ নিৰ্মাণ কৰিছিলে ৰুদ্ৰ সিংহই used to watch bullfights and sports ঠিক আছে বিশেষকৈ ৰংঘৰত বহি because it is the oldest amphitheater of Asia ৰংঘৰত বহি ৰংঘৰৰ বাকৰিত মহ যুঁজ বা তোমাৰ বিভিন্ন ধৰণৰ খেল উদযাপন কৰিবৰ কাৰণে এই ৰংঘৰটো নিৰ্মাণ কৰিছিলে কাৰেংঘৰ কি হয় কাৰেং মানে কি ৰাজ কাৰেং ৰয়েল প্যালেচ কাৰেংঘৰ was a royal palace expanded by ৰাজেশ্বৰ সিংহ Ahom monuments used special mortar called coral মৰ্টাৰ মানে বিশেষকৈ তোমাৰ যোনটো মিক্সাৰ বনায় আহোম যেনেকৈ আমাৰ যিটো মিক্সাৰ থাকে ঘৰ বনাওঁতে ঠিক আছে কৰলটো কিহেদি বনাইছিলে ডাক এগছ মানে তোমাৰ হাঁহ কণী ষ্টিকি ৰাইচ বৰা চাউল মাটি দালি চাহপাত ঠিক আছে নেমু বিভিন্ন ধৰণৰ বস্তু ইউজ কৰি পেলাই সেই মিক্সাৰটো তৈয়াৰ কৰি সেইসমূহ ঘৰ বনাইছিলে যি আজিও মানে স্থিতপ্ৰজ্ঞ হৈ আছে ঠিক আছে নাও টেকনলজিক্যাল ফ্ৰেমৱৰ্কটো আমি অকমান জানিব লাগিব ইয়াত দুটামান কথা আছে কি কৰিব 3D লেজাৰ স্কেনিং কৰিব 3D ঠিক আছে ওকে ফটো প্ৰজেক্ট বিৰাসত ইউজেস কোনটো টেকনলজি ইউজ কৰিব এটো মনত ৰাখিল কাৰণ এক্সামত খুদিব TLS terrestrial laser scanning and photogrammetry to create digital twins of monuments digital twins মানে কি হয় এটা অলৰেডি ৰংঘৰ আছে তো ডিজিটালি এটা ৰংঘৰ থাকিব কি কৰিব স্ক্যান কৰিব প্ৰথম ঠিক আছে TLS terrestrial laser scanning and photogrammetry ঠিক আছে TLS and photogrammetry ইউজ কৰিব These scanners capture millions of data points with high accuracy মানে গোটেই ৰংঘৰটো যেতিয়া স্ক্যান কৰিব ইটস এণ্ড এভৰি কৰ্নাৰ অফ ৰংঘৰ কি কৰিব হাই একিউৰেচিত স্ক্যান কৰিব মানে যদি হে ৰংঘৰ বা তলাতল ঘৰ বা আহোম যিকোনো মনুমেণ্টছত বা কাৰেংঘৰ নহওক যদি অলপো যদি ক্ৰেক আছে they document every crack tilt ঠিক আছে যদি কোবাত যদি এনেকুৱা বলে ভাজ হৈছে স্ট্ৰাকচাৰাল ডিফেক্ট যদি কিবা আছে হেতু কি কৰিব ই স্ক্যান কৰিব ঠিক আছে ইট ইজ আ নন ইনভেসিভ মেথড মানে ইয়াৰ কোনো ধৰণৰ ফিজিক্যাল কন্টাক্ট নকৰে ফ্ৰেজাইল সাৰফেস হয় ঠিক আছে তুমি জানা যে এই সমূহ মনুমেন্ট এটা বনাব নোৱাৰি ঠিক আছে গটিকে কোনো ধৰণৰ ফিজিক্যাল কন্টাক্ট নাই জাস্ট স্ক্যান কৰিব if কারণটো কি if damaged by earthquake or erosion the 3D model works as a blueprint for reconstruction যদি হে ভৱিষ্যতে কেতিয়াবা এনেকুৱা নহওক ভূমিকম্প বা বিভিন্ন কাৰণত এই যদি কনস্ট্ৰাকশন সমূহ যদি ধ্বংস হৈ যায় তেতিয়া 3D মডেলটো আমাক কি কৰিব হেল্প কৰিব ব্লুপ্ৰিন্টৰ কাৰণে ফৰ ৰিকনস্ট্ৰাকশন পুনৰ নিৰ্মাণৰ ক্ষেত্ৰত ই সহায় কৰিব ঠিক আছে সেকেন্ড কথা স্ট্ৰেটেজিক সিগনিফিকেন্স এটা কিয় আছে স্ট্ৰাকচাৰাল হেলথ মনিটৰিং হয় ইয়াৰ জৰিয়তে মানে ৰংঘৰ কাৰেংঘৰ তলাতল ঘৰ বা অন্যান্য যিবোৰ আহোম মনুমেন্ট আছে বোলে তোমাৰ জয়দৌল শিৱদৌল ঠিক আছে তোমাৰ বোলে ৰুদ্ৰসাগৰ তোমাৰ যি দৌল আছে ঠিক আছে তো যি দৌলে নহওক দেৱী দৌলে নহওক কেলে ঠিক আছে দেৱী দৌল নহওক কেলে গৌৰীসাগৰ দৌল নহওক কেলে যিয়ে নহওক তো কি কৰিব চোৱা এই যিমানখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ আছে সকলোৰে স্ট্ৰাকচাৰাল হেলথটো ইয়াৰ জৰিয়তে মনিটৰ কৰা যাব আৰু ইনোস আমি অসম কিহত পঢ়ো সিসমিক জোন 5ত পঢ়ো নাও 6 ডিজিটাল ৰেকৰ্ড হেল্প ট্ৰেক স্মল স্ট্ৰাকচাৰাল শিফট caused by earthquake সৰু যদি কোবাত যদি ক্ৰ্যাক হৈছে ন এটো আইডেন্টিফাই কৰাত হেল্প কৰিব সেকেন্ড কথা কি হ'ব চোৱা Assam's humid climate and heavy monsoon cause moss, algae and brick decay. High resolution scans help study damage. আমি নো গম পাও তুমি দেখিবা ৰংঘৰ বা তলাতল ঘৰ বা কাৰেংঘৰত গলে যে অলপ কি পৰে ওপৰত খেলুৱৈ পৰি যায় আমাৰ যোনটো ক্লাইমেটৰ কাৰণে তাৰ কাৰণে কি হয় লাহে লাহে তোমাৰ ইটা যিবোৰ আছে যিবোৰ ব্যৱহাৰ কৰিছিল কিন্তু ডিকে হৈছে
ঠিক অবক্ষয় হৈছে সো হাই ৰিজলিউশ্যন যেতিয়া স্ক্যান হ'ব TLS স্ক্যানিং যেতিয়া হ'ব ফটোগ্ৰামেট্ৰি ইউজ কৰি তেতিয়া কি হ'ব ই আমাক যেটো ড্যামেজ হৈছে সেই ড্যামেজটো ষ্টাডি কৰাৰ ক্ষেত্ৰত হেল্প কৰিব মানে সিগনিফিকেন্সটো সব প্ৰথম কথা যে প্ৰত্যেকটো মনুমেন্টৰ ষ্ট্ৰাকচাৰাল হেল্থ মনিটৰ কৰা যাব সেকেন্ড কথা এনভায়ৰনমেন্টৰ কাৰণে সৰি কি কয় ক্লাইমেটৰ কাৰণে যিখিনি ডিকে হৈছে সেইখিনি আমি ড্যামেজখিনি আইডেন্টিফাই কৰাত হেল্প কৰিব থাৰ্ড হৈ গ'ল VR virtual reality tourism and accessibility that is most important digital models allow virtual tours and access to restricted upper floors ঠিক আছে and UNESCO aspiration detailed documentation helps in future UNESCO World Heritage consideration along with Choraideau Moidamor লগতে বাকিখিনি মনুমেন্টটো হয়তো কিব পাৰে যে শিৱসাগৰ তোমাৰ ওয়াৰ্ল্ড হেৰিটেজ সাইট হিচাপে পুনৰ প্ৰত্যেকটো মনুমেন্টক ডিক্লেয়াৰ কৰিব পাৰে আৰু সেই বস্তুটো তেতিয়াই সম্ভৱ হৈ উঠিব যেতিয়া আমাৰ হাতত এনেকুৱা ধৰণৰ স্ক্যানিং থাকিব যিবিলাক ডিফেক্ট আছে এই ডিফেক্টবোৰ আমি আঁতৰাব পাৰিম আৰু ই ইউনেস্কো ওয়াৰ্ল্ড হেৰিটেজ যেটো চৰাইদেউ পাইছে ভৱিষ্যতে ইউ পোৱাৰ সম্ভাৱনা থাকিব মানে বাকিখিনি মনুমেন্টছৰ পোৱাৰ সম্ভাৱনা থাকিব সো ইউনেস্কো এস্পিৰেশন এটা আছে ঠিক আছে আকাংক্ষা এটা আছে যে ভৱিষ্যতে আমি পাব পাৰো তাৰ কাৰণে এই যেটো project Virasat hoy etu amar karone important hoy policy alignment national mission on monuments and antiquities jitu tumar NMMA ase project Virasat aligns with the national goal of creating a comprehensive national database of built heritage ei project to kyo launch kora goisil jate amar bharatborkhot jiman monuments ase prottektu monuments or bikhoye jate amar knowledge thake thik ase ami jate obogoto hoy database jate thake tar karone national mission on Monuments and Antiquities to launch kora goisile NMMA National Mission on Monuments and Antiquities ঠিক আছে NMMA then Digital India leveraging fourth industrial revolution 4IR technologies for the preservation of the soft power tarpor base kori yata dia goise questions attempt koriba napahoriba please napahoriba tete tomalokor subconscious mind ot thaki jabo uttor to diba next class next session মই ইয়াৰ আনসাৰ বিলাক দিম that's all for today's session keep watching exam masters আৰু সকলোলৈকে অসমীয়া ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছো আশা কৰো এই নৱবৰ্ষৰ সকলোৰে জীৱনলৈ সমৃদ্ধি কঢ়িয়াই আনক আৰু ভালকৈ পঢ়া শুনা কৰি যাতে তোমালোকৰ জীৱনতো এটা সুস্থিৰ বাতাবৰণ যাতে আহে এটা যাতে চাকৰি পোৱা আৰু ঘৰখনক যাতে আগুৱাই লৈ যাব পাৰা তাৰে কামনা কৰিছো ধন্যবাদ